নিয়ৰ শইকীয়াই জিনিলে ভিউজ অব দ্য ৱৰ্ল্ড ফিল্ম ফেষ্টিভেল এৱাৰ্ড। শিল্পীগৰাকীয়ে লাভ কৰিছে শ্ৰেষ্ঠ অভিনেত্ৰীৰ সন্মান। মানৱ সৰবৰাহৰ কাহিনীৰ আধাৰত আমেৰিকান চলচ্চিত্ৰ প্ৰযোজক জেন চাৰ্লছ আৰু পৰিচালক জেফ্ৰি ডি ব্ৰাউনৰ ছবি ছোল্টত কৰা অভিনয়ৰ বাবেই এই সন্মান অৰ্জন। Views of the World Film Festival bota ahomoloi Shrestha Abhinetri Hanuman ahomor niyon hoikyalo School sohodot ek anondo mukhor poribe Niyor hoikyak loi Birkusi Marias Public Schoolot ahladito chatra chatri tikhot tikhotri নিয়ৰে লাভ কৰিছে মন্ট্রিলত অনুষ্ঠিত বোলছবি মহোৎসৱৰ শ্ৰেষ্ঠ অভিনেত্ৰী সন্মান। মই এখন যিখন ছোল মুভি কৰিছিলোঁ এখন কানাডাৰ ফিল্ম ফেষ্টিভেল এটাৰ তাত যি ফিল্ম ফেষ্টিভেল নামৰ ভিউজ অফ দ্য ৱৰ্ল্ড ফেষ্টিভেল তাতে বেষ্ট ফিল্ম এৱাৰ্ড পাইছে, তাৰ লগতে মই বেষ্ট এক্ট্ৰেছ এৱাৰ্ড পাইছিলোঁ আৰু মোক কালি সেইটো মানে ইনফৰ্ম কৰিছে আৰু বহুত ভাল লাগিছে। আৰু এটা কথা যে মানে স্কুলে যিমান ছাপৰ্ট কৰিছে। জেফ্ৰি ডি ব্ৰাউনৰ হলিউডৰ ছবি ছোল্টত কৰা অভিনয়ৰ বাবে নিয়ৰে লাভ কৰিছে এই সন্মান। সহপাঠী আৰু শিক্ষক শিক্ষয়িত্ৰীয়ে নিয়ৰৰ সফলতাক লৈ অতিশয় উৎসাহিত। তাইক যিমান পাৰোঁ আমি সকলো প্ৰকাৰে সহায় কৰিবলৈ চেষ্টা কৰি আহিছোঁ আৰু এইটো আমি কৰি থাকিম যিমান দিন আমাৰ স্কুলত থাকে। আৰু নিয়ৰৰ ক্ষেত্ৰত আমি সৰুৰ পৰা দেখি আহিছোঁ নিয়ৰ যথেষ্ট আগ্ৰহী। যিকোনো ক্ষেত্ৰত যেতিয়াই কিবা আমাৰ ড্ৰামা কম্পিটিশ্যন হয় বা ড্ৰামা কিবা পাৰ্ট ল'বলগীয়া হয় আমি সদায় নিয়ৰক পাওঁ। বহুত প্ৰাউড ফিল কৰিছোঁ। তাই আমাক মাতিছিলে তাই ঘৰলৈ তাই মুভিখন চাবলৈ আৰু আমি চাই কান্দি দিছিল। বহুত ভাল এক্টিং কৰিছে তাই। ফিলিং ভেৰি প্ৰাউড এজ শ্বি ইজ মাই ষ্টুডেণ্ট আই এম ৰিয়েলি ফিলিং ভেৰি প্ৰাউড। নিয়ৰৰ লক্ষ্য সুদূৰপ্ৰসাৰী। সফলতাই চেমনীয়া শিল্পীগৰাকীক যোগাইছে প্ৰেৰণা। আশা বিদ্যালয়ৰ পাঠ্যক্ৰমৰ মাজেদিয়েই চলাই যাব সাধনা। এতিয়াও নাটক কৰি আছোঁ, এতিয়াও গান নাচ চব কৰি আছোঁ। কোনো মানে কোনো মানে প্ৰব্লেম দিয়া নাই এতিয়ালৈকে। মানে যিখিনি টাইম লাগে সেইখিনি কৰোঁ। তাৰ পৰা কিন্তু প্ৰেক্টিছ হয়, ডান্সৰ প্ৰেক্টিছ হয়, ড্ৰামাৰ প্ৰেক্টিছ হয়, গানৰ প্ৰেক্টিছ হয়, এইখিনি কৰোঁ, মিলাই লওঁ আৰু। নিয়ৰ শইকীয়াৰ দৰে শিক্ষাৰ্থীক লৈ বিদ্যালয়খনেও পৰিকল্পনা কৰিছে নতুন কাৰ্যসূচী। চেমনীয়া অভিনেত্ৰী নিয়ৰ এগৰাকী ভাল নৃত্যশিল্পীও। শিল্পী পিতৃ মাতৃ প্ৰবীণ শইকীয়া আৰু ৰশ্মিৰেখা শইকীয়াৰ পদাংক অনুকৰণ কৰি সফলতাৰ সোণালী জখলাৰে আগবাঢ়ি যাওক নিয়ৰ। কেমেৰা পাৰ্চন অনিল হকৰ সৈতে জয়ন্ত দাস, DY365।